Hello friends, my name is assamese. I am going to requested video. Today's video is about silai machine. So friends, it is out. Mutaji to request Korisila Hito is a silai machine, Tita Kapursila Bulule, Tita Manekiho, a machine to boat, hop to Gorita Gabulikoi. So it took your garner, I say, Zanibo Visarse, Aria Kanakoi, Tikuri Hopari. So Hito has my Apnoloka video to the Kuba Visarso. Good day, friends, Apnoloka Sapo. This Zitu Amar machine take, Zitiami machine or Polish Carver in Araho. তেতিয়া এনেকুৱা সমস্যা হয় কাৰণ আমি মেচিনবোৰ চিলাই কামত মানে ইমান ব্যস্ত থাকো চিলাই কামত ইউজ কৰোঁতে কৰোঁতে মানে মেচিনটো চাফা কৰিবলৈ আমাৰ সময় নহয় যাৰ ফলত আমাৰ এই যেটো মেচিনে শব্দ কৰা সমস্যাটো আমাৰ হবলৈ ধৰে গতিকে পৰাপক্ষত আপোনালোকে মেচিনটো মাহত এবাৰ হলেও চাফ চিকুণ ৰাখিবলৈ চেষ্টা কৰিব তেতিয়া মেচিনটো ভালে হৈ থাকে আৰু যিমান পাৰে মেচিনটোত যিটো আমাৰ মেচিনত দিয়া অইল থাকে সেইটো দিব লাগে কাৰণ মেচিনত যিমানে আপোনালোকে অইল দি থাকিব সিমানে মেচিনটো চলিবলৈ মানে ভালে চলি থাকিব আৰু মেচিনৰ কোনো ধৰণৰ সমস্যা তেনেকুৱা নহয় কাৰণ বেছি মানে কি হয় মেচিন চফা কৰি নাৰাখিলে তুলি মাকটিবোৰ পৰি থাকে যাৰ ফলত মানে মেচিনটো বেয়া হোৱাৰ চান্স থাকে আৰু মেচিনটো মানে কি আপোনালোকে চলালেও মানে মেচিনটো শব্দ কৰি থাকিব মানে নিজে চলা অসুবিধা পাব গতিকে সেইকাৰণে আপোনালোকে পৰাপক্ষত মেচিনটো পৰিষ্কাৰ কৰিব আৰু মেচিন কেনেকৈ পৰিষ্কাৰ কৰিব পাৰি ঘৰতে নিজে তাৰে ওপৰত ভিডিঅ' দিয়া আছে আপোনালোকে চাব মই স্ক্ৰীণত দেখুৱাই দিছোঁ কোনটো ভিডিঅ'টো চাব লাগে গতিকে আপোনালোকে ভিডিঅ'টো চাব এই ভিডিঅ'টোত মানে সুন্দৰকৈ দেখুওৱা হৈছে মেচিনটো ঘৰতে কেনেকৈ নিজে খুলি ভালকৈ চাফ চিকুণ কৰি যত্ন কৰি ৰাখিব পাৰি গতিকে আপোনালোকে ভিডিঅ'টো চাই ল'ব গতিকে ফ্ৰেণ্ডছ আশা কৰিছোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পালে বুলি যদি ভিডিঅ'টো হেল্পফুল বুলি লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টছ কৰি দিব গতিকে আজি ভিডিঅ'টোত মোৰ দেখুৱাবলগীয়া এইখিনি আছিলে আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে বুলি গতিকে নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত মই পুনৰ আহিম আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰিলোঁ ধন্যবাদ